পেনশন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা দুর্নীতিমুক্ত অসমৰ কথা কোৱা আপোনাৰ শাসনকালত কেনেদৰে বিয়াগম দুর্নীতি চলিছে বেংকিং প্ৰতিষ্ঠানত ওদালগুৰি জিলাৰ মাছবাটত ইউকো বেংক নামৰ বেংকিং প্ৰতিষ্ঠানৰ লুণ্ঠনৰাজ মাছবাট ইউকো বেংকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ইউকো বেংক মেনেজাৰৰ ওপৰত অভিযোগ কৰিছে ইউকো বেংক একাউণ্ট হোল্ডাৰে মাছবাট ইউকো বেংকৰ মেনেজাৰে ডেট ক্লেইম কৰাৰ নামত 8-10,000 টকা বিচৰাৰ অভিযোগ টকা লবলৈ ৰাতি 7-8টা বজাত আহে বেংকৰ মেনেজাৰ কোনদিনা 10,000 টকা লৈছে কেতিয়া 10,000 ডলাৰ এইটো এটা ভুল হেৰিৰ ভিতৰত এইটো কৈছে যে পইচা লোৱা বুলি কোনদিনা পইচা লৈ ইয়াতে মই বেংকত বহি আছো কোনদিনা পইচা লৈছে আৰু আন কেইবাজনৰ পৰা আমি তেনেকুৱা নাই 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 কিমান পইচা নাই একদম মিছা কোনো ডেট ক্লেইমৰ পইচা কোনে দিব বহুত কাগজ ৰাখিছোঁ কাৰণে তেওঁলোকে হয়তো কিছুমান অসুবিধা পাইছে এইটো ডেট ক্লেইম বহুত দিন পৰিয়ে আছে ইয়াতে পৰি আছে মই ৰিলিজ কৰি দিছোঁ ৰিলিজ কৰি দিছোঁ কিন্তু কাগজটো লাগিব কাগজ দিবই লাগিব মানুহে অভিযোগটো বিভিন্ন ধৰণে গীত দিব পাৰে আৰু ফিল্ডত ভিজিট কৰিছো ফিল্ডত ভিজিট কৰি পেলাইহে মই চবখিনি কাগজ ৰাখিছো আৰু তেখেতে কোৱা মতে পইচাটো কি ধৰণে লৈছে মানে পইচাটো আগতীয়াভাৱে 50,000 ওলাইছিলে ওলোৱাৰ পিছত তাৰ পিছতে লোৱা বুলি ক'লে বেংকত আছিল 85,000 এইটো ওলাব কাৰণে ট্ৰেন্সফাৰ কৰিবৰ কাৰণে হাতত দিলোঁ 25,000 তাৰপিছত তাকো দেৰি হৈ গ'ল এমাহ পিছত তাকো 1,000 টকা আহি কিনে লৈ গ'ল কোনে ল'লে পইচাটো কোনটো সাৱধান বেংকৰ মেনেজাৰক টকা দি ডেট ক্লেইম কৰা মানে অপৰাধৰ কথা চিন্তা কৰাসকলৰ বাবে এই প্ৰতিবেদন